তই এনেকে মুখ ফুলাই বহি আছ যে? বুঝিছো, তই মানে জ্বলিছ ন। প্ৰতি বছৰৰ দৰে এই বছৰো জুবিন গাৰ্গ আৰু ময়ূৰীৰ কণ্ঠত ৰাইজৰ মাজলৈ আহিব বাখৰ 2022। দেৱৰাজ ফিল্ম ষ্টুডিঅ'ত বুধবাৰে মুকলি কৰা হ'ল নতুন বিহু গীতৰ এলবামটো। গীতটোত ময়ূৰী দত্তৰ লগতে কণ্ঠদান কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে। প্ৰতি বছৰ বাখৰ আগবঢ়াওঁ, এলবাম হিচাপে আগবঢ়াওঁ জুবিন দাৰ সৈতে প্ৰতি বছৰে, আৰু এই বছৰো আচলতে ব্যতিক্ৰম নহয়। এই বছৰো আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ অতি মৰমেৰে, হেঁপাহেৰে আপোনালোকলৈ আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাই, আৰু আশা ৰাখিছোঁ আপোনালোকে বাখৰক আঁকোৱালি ল'ব। ভিডিঅ' গীতৰ এলবামটোত ময়ূৰী দত্তৰ লগতে অভিনয় কৰিছে জনপ্ৰিয় অভিনেতা উৎপল দাসৰ লগতে বহুকেইগৰাকী শিল্পীয়ে। বতৰে যেনেকৈ সকলোৰে মনটো ৰঙালী কৰে, ৰঙীন কৰে, আশাৰ বতৰা কঢ়িয়াই আনে, ঠিক তেনেকৈ আমাৰ এই প্ৰচেষ্টাই আপোনালোকৰ জীৱনলৈ প্ৰত্যেক সময়ৰ কাৰণে হ'লেও সুখ আনিব, আনন্দ আনিব, ফূৰ্তি আনিব। গতিকে বাখৰ 2022 সংস্কৰণক আপোনালোকে আগবাঢ়ি লওক, সঁহাৰি জনাওক, যাতে পৰৱৰ্তী সময়তো ময়ূৰী দত্তৰ নিচিনা বিভিন্ন কণ্ঠশিল্পীয়ে ভাল ভাল সংগীত, ভাল ভাল অনুষ্ঠান আপোনালোকৰ মাজত আগবঢ়াবলৈ উৎসাহ পায়, প্ৰেৰণা পায়। গীতটোৰ উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে জনপ্ৰিয় অভিনেতা উৎপল দাস, জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া, প্ৰণয় বৰদলৈ আৰু কোৰিঅ'গ্ৰাফাৰ পংকজ ইংটি। ভিডিঅ' গীতটো উন্মোচন কৰে জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াই। গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট নিতুঞ্জয়ৰ সহযোগত পল্লৱী দেৱীৰ ৰিপৰ্ট, ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।